ESS final year 2022 education question. Sajwa. Check my card. Barota hai. Fill in the blank. Blanks khali type upra. Guwahati Bishwavidyalaya. Des sonot sthapan kora hoisil. Kiman sonot sthapan kora hoisil. নম্বর দেয়া আছে ভারতবর্ষত ডাক যুগে শিক্ষা ব্যবস্থা কিমান চনত এইটো লিখিব লাগে নেচন বিশ্ব পরিবেশ দিব কিমান তারিখে হৈছিল পাঁচ চন লিখিব লাগে ব্যাকেট এডওয়ার্ড লি থার্ড টাইম পৰ্তন কৰা এইটো ডি দিয়া আছে কিমান প্ৰচেষ্টা আৰু মূল শিক্ষা শিক্ষণ পদ্ধতি শিক্ষণৰ দেশ তত্ত্ব বুলি কোৱা হয় বৈশিক মনোযোগ কাজ হলে সমুখীয়া মাধ্যমিক শিক্ষাৰ লক্ষ্য সম্পৰ্কে মুৰালিয়া আয়োগে আগবঢ়োৱা দুটা পদক্ষেপৰ লেখৰা শিক্ষা আৰু উৎপাদন সমিতা সম্পৰ্কে কঠোৰী আয়োগে দূৰ শিক্ষাৰ দুটা বিস্মৃতিৰ দুটা মানসিক কাৰণ উল্লেখ কৰা এজন ব্যক্তিৰ আগ্ৰহক প্ৰভাৱিত কৰিব পৰা দুটা উৎস বা উপাদান উল্লেখ কৰা মানসিকভাৱে স্বাস্থ্যৱান লোক এজনক থাকিবলগীয়া দুটা সামাজিক গুণ উল্লেখ কৰা বাৰাংবাৰতা বিভাজন তালিকা শ্ৰেণীকৰণ বা প্ৰস্তুত কৰোঁতে তুমি মানি চলিব লগা যিকোনো দুটা স্তৰ উল্লেখ কৰা তলত দিয়া তথ্যৰাশী কৰা গড আৰু মধ্যমান উল্লেখ কৰা দিয়া আছে অসমৰ মাধ্যমিক শিক্ষাৰ চাৰিটা মূল সমস্যা আলোচনা কৰা মুক্ত শিক্ষা ব্যৱস্থাৰ চাৰিটা সুবিধা আলোচনা কৰা শাৰীৰিক শিক্ষাই কেৱল আত্ম বা শৰীৰকে গড নিদিয়ে বৰঞ্চ সম্পূৰ্ণ ব্যক্তিজনকে গড দিয়ে বাক্য শাৰী ব্যাখ্যা কৰা এক্সপ্লেইন কৰিবলৈ দিছে অন্তদৰ্শন শিক্ষণৰ শৈক্ষিক তাৎপৰ্য সম্পৰ্কে আলোচনা কৰা অনুবন্ধন শিক্ষণৰ চাৰিটা বৈশিষ্ট্য আলোচনা কৰা এজন শিক্ষকে শিক্ষকতা শিক্ষাৰ্থীসকলক মনোযোগ আৰু আগ্ৰহ বিকাশ কৰাত কেনেকৈ সহায় কৰিব পাৰে আলোচনা কৰা মানসিক স্বাস্থ্য বিজ্ঞানৰ কাৰ্যসমূহ আলোচনা কৰা শিশুৰ উপযুক্ত মানসিক স্বাস্থ্যৰ বিকাশত পৰিয়ালৰ ভূমিকা আলোচনা কৰা কেন্দ্ৰীয় প্ৰৱণতাৰ মাপ বুলিয়ে কি বুজায় কেন্দ্ৰীয় প্ৰৱণতাৰ মাপ হিচাপে মধ্যমাৰ তিনিটা সুবিধা উল্লেখ কৰা ভেদতা বা বিচুক্তিৰ যোগ বুলিলে কি বুজা চতুৰ্থ বিচুক্তিৰ পৰিমাণৰ They want to stop my name, but they holding back. They
They wanna say they hate, but they know it's cap. I ain't play no games, I just do that's fact. And I don't feel no shame, it's a mood you lack. I go crazy, nah, I ain't lazy. Track after track, I work on this shit daily. Pass me the check, right as fuel got me hazy. About to unpack all these shit I've been chasing. I've got visions in my head, like memories after death. To be a legend instead of something you can forget. I'm living up every breath, I'd rather leave than be led. I'll fill the seats as I spread with every word that I've said. মানসিক শিক্ষা আইন দ্বারা প্রদান করা অসম মাধ্যমিক শিক্ষা বোর্ডৰ ক্ষমতা আৰু কাৰ্যসমূহ আলোচনা অথবা মানসিক শিক্ষা সম্পৰ্কে 1980 চনত জাতীয় শিক্ষা নীতি উল্লেখ কৰা পৰামৰ্শসমূহ ডিছকাছ কৰা জনসংখ্যা শিক্ষা কাক বোলে শিক্ষানুষ্ঠানত জনসংখ্যা শিক্ষা কেনেধৰণে প্ৰদান কৰিব পাৰি আলোচনা কৰা মহিলা সবলীকৰণ কৰিলে কি বুজা মহিলা সবলীকৰণত শিশুৰ ভূমিকা সম্পৰ্কে আলোচনা কৰা শিক্ষণ বুলিলে কি বুজা শিক্ষণৰ গুৰুত্বপূৰ্ণ ব্যক্তিনিষ্ঠ বা আভ্যন্তৰীণ চৰ্তসমূহ আলোচনা কৰা শিক্ষণৰ প্ৰচেষ্টা আৰু ভুল শিক্ষণৰ পদ্ধতি কি এডৱাৰ্ড লি থৰ্নডাইকে অৱতাৰ কৰা শিক্ষণৰ প্ৰধান নীতিসমূহ আলোচনা কৰা গড কাক বোলে গড পদ্ধতিৰ পায়ত তলত দিয়া পাৰম্পৰিক গড